Everyone, কি খবর সকলে আশা করি সকলোরে খবর ভাল আর আজি এটা নতুন ভিডিও আপনারা সকলকে স্বাগত জানাইছো আর পিছফালে দেখি যেন আজি ফাইনালি গোদরেজ তোমার সাফা করে আসছো প্রত্যেক কাপড় বিছানা সব আর সাফা করলে জানে কেনেকুয়া হাই ফ্রেন্ড আর এইফালে হয়ে আছে মোর গোদরেজ সাফা আর কাইলৈ মানে মাটি দাইল বনাম আৰু কি যিহেতু গৰম পৰিছে লাহে লাহে মই ঠাণ্ডা দিনত মাটি দাইল নাখাওঁ মানে অলপ গলৰ প্ৰব্লেম কৰে যিহেতু বস্তুটো ঠাণ্ডা হয় গৰম পৰিছে লাহে লাহে একদম দাদা এজনে হাজোৰ দাদা হয় তাৰ এজনে ঘৰৰ মাটি দাইল দি পঠাইছিল বিহুতে মাঘ বিহুতে তেতিয়া নাখালোৱে অলপ মানে কি নিয়মটো যে কৰে তেনেকৈ খালোঁ অলপ কিন্তু ভালদৰে খাব পৰা নাই কাৰণ ঠাণ্ডা দিন যে বোলো গৰম পৰিছে যিহেতু মাটি দাইলখিনি তিয়াই থৈ দিওঁ মই এতিয়া বৰ্তমান একেবাৰে ঘৰৰ হয় কি ধুনীয়া চাওকচোন মাটি দাইলখিনি নতুন মাটি দাইল আৰু এয়া এতিয়া মই পানী দিয়াত তিয়াই থওঁ মাটি দাইল ৰাতিতে আগৰ দিনাই মই কালি বনাম কিন্তু মই আজিয়ে তিয়াই থৈ দিছোঁ ওৰে ৰাতিটো মাটি দাইলখিনি তিয়াই থৈ দিম এতিয়া ধুনীয়াকৈ সিজিবও আৰু যিটো ক'লা বাকলি হয় ক'লা বাকলিটো গুচিও যাব আৰু এয়া মই তিয়াই থৈ দিলোঁ হাই এভৰিওৱান গুড মৰ্ণিং আৰু আজি হৈছে নেক্সট দিনা আৰু আজি হৈছে 8 মাৰ্চ আৰু আন্তৰ্জাতিক নাৰী দিৱস ইণ্টাৰনেশ্যনেল ওমেনছ ডে আৰু সকলোকে ওমেনছ ডেৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু কিনো ক'ম নাৰী দিৱস শুভেচ্ছা মানে কি সকলো নাৰী আচলতে নিজৰ ভৰিত নিজে থিয় দিব লাগে আত্মনিৰ্ভৰশীল হ'ব লাগে আৰু নিজে নিজকে ৰক্ষা কৰিব পৰা হ'ব লাগে নহয় জানো সেইকাৰণে আমি নাৰী দিৱস পালন কৰোঁ আৰু এতিয়া মই ৰাতিপুৱা লৈছোঁ হৰলিক্স আৰু গাখীৰ 1 কাপ আৰু কালি যে মই মাটি দাইল তিয়াই থৈছিলোঁ আজি নাৰী দিৱস স্পেচিয়েল মই কিনো বনাম সেয়ে মই আচলতে ভবা নাছিলোঁ দেই কিন্তু ভাবিলোঁ আৰু সেইটো স্পেচিয়েল এতিয়া আজি মাটি দাইল কণী দি কিনে বনাম আৰু দেখুৱাম মই আপোনালোক কেনেকুৱাকৈ বনাওঁ প্ৰথমতে মই কামবিলাক কৰি লওঁ ৰাতিপুৱা বহুতখিনি কাম আছে তাৰপিছত প্ৰথম খাই লওঁ আৰু আজি আন্তৰ্জাতিক নাৰী দিৱসৰ সকলোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই কোৱাৰ দৰে নাৰী দিৱস মানুহে শুভেচ্ছা দিয়াতকৈ সকলো নাৰীকে সন্মান কৰক সেইটোৱে মই ডাঙৰ কথা বুলি ভাবোঁ নাৰীক বুজিবলৈ চেষ্টা কৰিব লাগে হয়নে নহয় বাৰু কওকচোন আপোনালোকে আৰু সকলোৱে সকলোকে বুজিব লাগে নাৰী বুলি কোনো কথা নাই বাৰু আৰু এতিয়া চাৰে হওক ভিডিঅ'টো মই দেখুৱাই যাম মাটি দাইল কেনেকৈ বনাওঁ মই প্ৰথম মই খাই লওঁ আৰু ভিডিঅ'টো কণ্টিনিউ কৰি থাকোঁ বাই বাই আৰু ৰাতিয়ে তিয়াই থোৱা মাটি দাইলখিনি মই পানীত ভালদৰে উপঙি যোৱাকৈ ক'লা বাকলিটো উপঙি যোৱাকৈ গোটেইখিনি গুচাই লৈছোঁ আৰু অলপ অলপ আছে সেইখিনি থাকিলেও একো নহয় আৰু এতিয়া মাটি দাইলখিনি মই কুকাৰ এটাত দি লৈছোঁ লগতে মই ওলকবি কাটি লৈছোঁ কাৰণ মাটি দাইলত ওলকবি দিলে খাবলৈ বহুত ভাল লাগে আৰু ওলকবি দি উঠি মই জোখ অনুযায়ী পানী দি দিছোঁ কুকাৰটোত আৰু মই নিমখ দি দিম আৰু নিমখ দি কিনে ঢাকনিখন লগাই মই 5-7টামান জাহেৰে হুইচেল যাবলৈ দিম আৰু এইফালে মোৰ হুইচেল গ'ল আৰু এইফালে মই কেৰাহী এটা বহাই লৈছোঁ প্ৰথম তাতে মই মিঠাতেল দি লৈছোঁ আৰু মিঠাতেল দি উঠি এয়া কণী দুটা দেখিছে নহয় প্ৰথমতে মই কণী দুটা ভাজি ল'ম আৰু কেনেদৰে মই কণীখিনি ভাজি লৈ কেনেকৈ মাটি দাইলখিনি বনাওঁ আপোনালোকে চাই থাকক আৰু আপোনালোকে এনেদৰে কোনোবাই খাইছে নেকি মই কমেণ্টত জনাব আৰু যদি খোৱা নাই এনেকৈ মাটি দাইল বনাই খাব বহুত টেষ্টি লাগে আৰু মই কণীখিনি এনেকুৱাকৈ গুড়া কৰি ভাজি ল'ম প্ৰথমে আৰু এয়া কণীখিনি মোৰ ভজা হৈ গ'ল নিমখ অলপ দি দিছোঁ মই আপোনালোকে নিমখ অলপ দিব আৰু এতিয়া মই নমাই থৈ একেখন কেৰাহীতে মই এতিয়া মই সৰিয়হৰ তেল দি দিম আৰু সৰিয়হৰ তেলখিনি গৰম হ'বলৈ দিম আৰু ইয়াত মই 5 ফোৰণ দি দিছোঁ লগতে তেজপাত 2 শিলা আৰু শুকান জলকীয়া 5টা দি দিছোঁ
আৰু এতিয়া ইয়াতে মই পিয়াজ দি দিছোঁ ডাঙৰ সাইজৰ পিয়াজ এটা আৰু লগতে মই গোটা নহৰু কেইপিচমান দি দিছোঁ আৰু গোটা নহৰুখিনি এনেকুৱাকৈ ভাজি লৈ চম্বাৰটো মাৰিলে বহুত ধুনীয়া এটা লাগে আৰু এই এনেকুৱা নহৰুকেইটা খায়ো ভাল লাগে নহৰুখিনি মই এতিয়া একেলগে ভাজি ল'ম পিঁয়াজখিনিৰ লগত একেলগে লগতে মই আদা আৰু ৰহুন থেতেলাই কিনে দিছোঁ অলপ লগতে আৰু এইখিনি অলপ সময় ভাজি ল'ম আৰু এয়া পিঁয়াজ আৰু নহৰুখিনি ৰংচুৱা হৈছে আৰু এতিয়া মই হালধি পাউডাৰ দি দিছোঁ আৰু লগতে অলপমান ৰেড চিলি পাউডাৰো অলপ দি দিছোঁ নিদিলেও কথা নাই আপোনালোকে নিজৰ পচন্দ অনুসৰি জলকীয়াটো দি দিব আৰু এয়া ধুনীয়াকৈ ভজা হৈ গৈছে মোৰ মছলাখিনি এয়া বইল দালি আৰু হুইচেল মই পাঁচটা সাতটা খেদাইছোঁ হুইচেল যিমানে হুইচেল নেখেদাওঁ সিমান দালিটো ভালদৰে সিজে এনেকুৱাকৈ ৰাতিয়ে তিয়াই থ'লে আৰু যিটো নতুন মাটি দাইল ধুনীয়াকৈ সিজিছে আৰু এয়া মই চম্ভাৰটো দি দিলোঁ এতিয়া ভালদৰে উতলিবলৈ দিম আৰু এতিয়া উতলি অহাৰ লগে লগে মই যিখিনি কণী মই ভাজি থৈছিলোঁ সেই কণীখিনি মই এতিয়া ইয়াতে দি দিম আৰু এতিয়া আকৌ প্ৰায় 5 মিনিটমান ভালদৰে উতলিবলৈ দিম দালিখিনি আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ সিজিছে দেখিছে নহয় ধুনীয়াকৈ সিজি আহিছে মাটি দাইলখিনি আৰু এয়া মোৰ মাটি দাইল প্ৰায় ৰেডি হৈ গৈছে আৰু ধুনীয়াকৈ উতলি আহিছে আৰু শেষত মই এতিয়া ধনিয়া পাত দি দিছোঁ আৰু ভিডিঅ'টো কেনে লাগিলে জনাব আৰু আপোনালোকৰ ৰেচিপিটো ট্ৰাই কৰিছে